নমস্কাৰ ষ্টুডিঅ'ত মই তৰালি আপোনালোকে চাই আছে পিআই নিউজ বলিউডৰ বহু অভিনেতা অভিনেত্ৰীয়ে মণিপুৰত সংঘটিত হোৱা জঘন্য কাণ্ডক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা গৈছে মণিপুৰৰ লজ্জাজনক ঘটনাই সমগ্ৰ দেশ কঁপাই গৈছে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পিছত এইবাৰ বলিউডৰ বহু অভিনেতা অভিনেত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে চাওক সবিশেষ মানুহ নামত প্ৰকৃততে দানৱ স্বৰূপ মণিপুৰৰ এই মূল অভিযুক্ত কেইজন দুই মহিলাৰ ওপৰত নিৰ্যাতন চলাই আচলতে কি প্ৰমাণ কৰিলে এই নৰপিশাচ কেইটাই মণিপুৰৰ এই ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছে লগতে জোকাৰি গৈছে বলিউডকো বলিউডৰ বহু অভিনেতা অভিনেত্ৰীয়ে এই ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অক্ষয় কুমাৰ কিয়াৰা আদবানী উৰ্মিলা মাতণ্ডকাৰ সোনু সুদ প্ৰত্যেকেই মণিপুৰৰ এই ঘটনাক লৈ একেলগে নিন্দা প্ৰকাশ কৰিছে ক্ষুণ্ণ হৈ পৰিছে দেশবাসী লগতে ক্ষুণ্ণ হৈ পৰিছে বলিউডো অভিনেতা সোনু সুদে লিখিছে মণিপুৰৰ এই ঘটনাই সকলোৰে আত্মাক জোকাৰি গৈছে এয়া দানৱতাৰ প্ৰদৰ্শন একেদৰে অক্ষয় কুমাৰে লিখিছে জোকাৰি গৈছে ভিডিঅ'টোৱে মণিপুৰত মহিলাৰ বিৰুদ্ধে হোৱা হিংসাত্মক ঘটনাৰ মূল অভিযুক্ত এনে কঠোৰ শাস্তি পাব লাগে যাতে কোনেও সাহস নকৰে এই ঘটনা পুনৰাবৃত্তিৰ লাজ পাব লাগে সেইসকলে যিসকলে মহিলাৰ ওপৰত অত্যাচাৰ কোনো প্ৰদেশ জাতি বা ধৰ্মৰ নাম দিয়ে নাপাহৰিব এইসকল ভাৰতৰে কন্যা আমি মৌলিক আৰু নৈতিকভাৱে ইমান তললৈ নামি পৰিছোঁ যে ইয়াতো ৰাজনীতি কৰিবলৈ এৰা নাই এনেদৰে লিখনিৰে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অভিনেত্ৰী উৰ্মিলা মাতণ্ডকাৰে কিয়াৰা আদবানীয়ে লিখিছে ভয়ংকৰ মণিপুৰৰ সেই দৃশ্যই জোকাৰি গৈছে মোৰ অন্তৰাত্মাক অভিনেত্ৰীগৰাকীয়ে প্ৰাৰ্থনা কৰিছে মহিলাকেইগৰাকীয়ে শীঘ্ৰেই যাতে ন্যায় পায় ঘটনাৰ মূল অভিযুক্তই কঠোৰ শাস্তি পাওক এই টুইট অভিনেত্ৰী কিয়াৰা আদবানীৰ মণিপুৰৰ কত পৰিয়াল শেষ হৈ গ'ল হিংসাৰ নামত মণিপুৰ অশান্ত হৈ পৰাৰ লগতে অশান্ত হৈ পৰিছে বৰ্তমান সমগ্ৰ দেশবাসী মণিপুৰৰ ঘটনাই সকলোৰে অন্তৰাত্মাক চুই গৈছে নাৰীক অপমান কৰি বৰ্বৰতা প্ৰমাণ কৰা অভিযুক্তক কঠোৰ শাস্তি দিয়াৰ দাবী এতিয়া সমগ্ৰ দেশবাসীৰ